2022ত এই ভাগ্যশালী ৰাশিসকলৰ হ'ব পাক্কাই ল'ৰা। নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেল অসমীয়াত ঘৰুৱা দিহা বাই চন্দ্ৰকলালৈ স্বাগতম জনালোঁ। বন্ধু বান্ধৱীসকল, আজিৰ এই ভিডিঅ'টিত আমি জানিম 2022ত কোন ভাগ্যশালী ৰাশিসকলৰ পুত্ৰ প্ৰাপ্তিৰ বা পুত্ৰ প্ৰাপ্তিৰ প্ৰবল যুগ বনি আছে, তাৰে বিষয়ে আজি আমি এই ভিডিঅ'টি জানিম। ঠিক আছে বন্ধু বান্ধৱীসকল, কি হয় যেতিয়া এজনী মহিলাই গৰ্ভধাৰণ কৰে, তাৰপিছত কি হয়, গৰ্ভৱতী মহিলাজনৰ উৎসুকতা থাকে যে তেওঁৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। লগতে তেওঁৰ পৰিয়ালবৰ্গৰ জনাৰ উৎসুকতা থাকে যে গৰ্ভৱতী মহিলাৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। এনেকৈ তেওঁলোকে বিভিন্ন ধৰণৰ উপায় কৰি থাকে বা লক্ষণৰ দ্বাৰা জানিব বিচাৰে যে গৰ্ভৱতী মহিলাৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। আৰু বন্ধু বান্ধৱীসকল, যেতিয়া এজনী মহিলাই গৰ্ভধাৰণ কৰে, তাৰপিছত তেওঁৰ যিটো ৰাশি বা তেওঁৰ যিটো হাজবেণ্ডৰ ৰাশি, সেই ৰাশিত বিশেষ প্ৰভাৱ পৰে। লগতে এজনী গৰ্ভৱতী মহিলাও জানিব বিচাৰে যে তেওঁৰ ৰাশি অনুযায়ী তেওঁৰ পুত্ৰ সন্তান প্ৰাপ্তি হ'ব নে পুত্ৰী সন্তান প্ৰাপ্তি হ'ব। আৰু বন্ধু বান্ধৱীসকল, আজি মই এই ভিডিঅ'টিত ক'ম 2022ত কোন ভাগ্যশালী ৰাশিসকলৰ পুত্ৰ প্ৰাপ্তিৰ প্ৰবল যোগ বনি আছে, লগতে তেওঁ শিৱ ভগৱানৰ কৃপা লাভ কৰিব। আহক তেন্তে সেই ৰাশিকেইটাৰ বিষয়ে জানি লওক। প্ৰথম ৰাশিটো হ'ল মেষ ৰাশি। মেষ ৰাশি 2022ত পুত্ৰ প্ৰাপ্তিৰ প্ৰবল যোগ বনি আছে। দ্বিতীয়তে বৃষ ৰাশি, তৃতীয়তে মিথুন ৰাশি, চতুৰ্থতে কৰ্কট ৰাশি, পঞ্চমতে তুলা ৰাশি, ষষ্ঠতে মকৰ ৰাশি, অষ্টমতে কুম্ভ ৰাশি, নৱমতে মীন ৰাশি। এই ৰাশিসকলৰ 2022ত পক্কা ল'ৰা হোৱাৰ যোগ বনি আছে। গতিকে বন্ধু বান্ধৱীসকল, এয়া আছিল 2022ত কোন ভাগ্যশালী ৰাশিসকলৰ পুত্ৰ সন্তান প্ৰাপ্তি হ'ব, তাৰে বিষয়ে। যদি আপোনালোকক মোৰ এই ভিডিঅ'টি বা জানকাৰী ভাল লাগিছে, তেন্তে মোৰ ভিডিঅ'টো লাইক কৰিব, লগতে মোৰ ভিডিঅ'বোৰ শ্বেয়াৰ কৰিব, লগতে মোক কমেণ্ট কৰি জনাব যে কেনেকুৱা লাগিল মোৰ ভিডিঅ'টি, বা আগলৈ কিবা এনেকুৱা টপিকত জানিব বিচাৰিছে মোক কমেণ্ট কৰি জনাব। ঠিক আছে, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, তাৰ ওচৰত থকা নটিফিকেশ্যনৰ বেলখন প্ৰেছ কৰি দিব, কাৰণ আপোনালোকে যদি নটিফিকেশ্যনৰ বেলখন প্ৰেছ কৰে, তেন্তে মই আগলৈ এনেকুৱা টপিকত ভিডিঅ' আনিলে আপোনালোকে প্ৰথমতে নটিফিকেশ্যন পাই যাব। ধন্যবাদ।